আস্তা বাজিলে 10 মিনিট পর গান গাইছে 8টা গান গাইছে প্রথম অ্যালবামতে মই বেঙ্গনা খাইছো বলি কব লাগে না বিয়া ঠকি দিছে জুবিনদা নামত মানে পরিজা পরিজা লইলে 8টা গানো পয়সা লাগে কেতে হেব কেতে হেব লাগি থাকে তেয়া যেটা কয় মই 6টা বাজাত পামি আমি সাইটা আমন বজাতে আমার গোটে টিম টু রইতে গোটে মানে ইংলিশ লিখছে দলি আরে খুব মানে আও আখ সব ডাঙ হব লাগে গুনিয়া হব লাগে পায় আও গানৰ কিবা কিবি হয় বলি গালিও পাই দি আমাক শুদ্ধ কৰি দিয়ে কিছুমান খুব সুবু গান গোৱা শিল্পীসকলৰ আৰত এখন পৃথিৱী থাকে সেই পৃথিৱীখনৰ আঁৰত বিভিন্নজন ব্যক্তিৰ কষ্টৰ এতিয়া সোমাই থাকে প্ৰিয় বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল অল ইন অন উইথ বিকাশ দাস ইউটিউব চেনেললৈ প্ৰিয় বন্ধু বান্ধৱীসকল আজি আমাৰ এই অনুষ্ঠানত নিমন্ত্ৰণ কৰি আনিছোঁ আপোনালোকৰ সকলোৰে মৰমৰ আপোনালোকে সকলোৰে চিনাকি গীত ভৰালী দাক পোনপ্ৰথমে তোমাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ নমস্কাৰ হয়তো আপোনালোকে আপোনালোকৰ পৰ্দাত নিতৌ দেখিবলৈ পায় এজন ব্যক্তি যিজন ব্যক্তিৰ আমাৰ অসমৰ সকলোৰে হৃদয়ত লুকাই আছে এটা প্ৰাণ আৰু এটা এজন ভৱিষ্যত এটা ভৱিষ্যত হিচাপে প্ৰিয় বন্ধু বান্ধৱীসকল আজি সেই ব্যক্তিজনৰ লগত একেলগে কাম কৰা আমাৰ আহিবলগীয়া ভৱিষ্যতখিনিত সংগীত জগতৰ বাবে বিভিন্ন ধৰণৰ অৱদান আগবঢ়াবলগীয়া এজন ব্যক্তি যাক আপোনালোকৰ ওচৰলৈ আজি লৈ আহিছোঁ আপোনালোকে তেওঁৰ মনৰ কথা শুনিবলৈ পাব মনৰ কথা জানিবলৈ পাব তেওঁৰ চিন্তাই হয়তো আপোনালোকৰ সংগীত জগতখনত এক বিশেষ ধৰণৰ প্ৰেৰণা আৰু আপোনালোক সলনি কৰিব প্ৰিয় বন্ধু বান্ধৱীসকল সকলোৰে মৰমৰ জুবিন গাৰ্গ আৰু সেই জুবিন গাৰ্গৰ যাৰ আমাৰ হৃদয়ত সোমাই আছে সেইজন ব্যক্তিৰ লগত একেলগে কাম কৰা গীত ভৰালী দাক আমাৰ এই অনুষ্ঠানৰ জৰিয়তে পোনপ্ৰথমে তেওঁৰ নিজৰ পৰিচয় চমুকৈ দাঙি ধৰিবলৈ অনুৰোধ জনালোঁ প্ৰথমতে তোমাক ধন্যবাদ জনাইছোঁ তোমাৰ অনুষ্ঠানলৈ নিমন্ত্ৰণ জনাৰ বাবে আৰু সকলোকে মৰম জনাইছোঁ এওঁ ইউটিউব ছাবস্ক্ৰাইবাৰলৈ আৰু প্ৰথমতে মোৰ পৰিচয় দিছোঁ মোৰ নামটো যিহেতু গীত ভৰালী বুলি চবেই চিনি পায় গীতা বুলি মোৰ হৈছিল নামটো গীত ভৰালী নহয় আচলতে মানৱজ্যোতি ভৰালী মানৱজ্যোতি ভৰালী হয় মোৰ জন্ম শিৱসাগৰত হৈছে চাৰিংবাৰতীত আৰু মই 7 মাহত জন্ম হোৱা মই 2 মাহ আগতে জন্ম হোৱা আচ্ছা অলপ দুষ্ট আৰু দেখিবলৈ বহুত পোৱালি টাইপ আচ্ছা আৰু যি কি নহওক তোমাৰ দৰ্শকসকলে তোমাৰ শিক্ষাগত অৰ্হতাখিনিও জানিব বিচাৰিব হয় মই মোৰ মায়ে য'ত টিচাৰ কয় মই সেইখন স্কুলতে পঢ়ি তাৰপৰা মেট্ৰিক পাছ কৰিছিলোঁ ছেকেণ্ড ডিভিজনত তাৰপৰা আকৌ মোৰ মায়ে যোনখন স্কুল কলেজত পঢ়া মোৰ মাতে জাজি কলেজ মই তাতে এডমিশ্যন লৈ হাই ছেকেণ্ডেৰী তাৰপৰা পাছ কৰা তাৰপৰা তাৰপৰা পঢ়ি মই গুৱাহাটীত ছাউণ্ড ইঞ্জিনিয়াৰিং কৰিবলৈ আহিছিলোঁ তাৰপৰা পাছ কৰি আজি যিটো হৈছোঁ সেই দ্বিতীয়টো প্ৰশ্ন তোমাৰ এই সংগীত জগতৰ যি যাত্ৰা আচলতে আৰম্ভণিৰ পৰা আজিৰ পৰ্যায়লৈকে তোমাৰ সংগীত জগতলৈ তোমাৰ কেনেকৈ আহিবলৈ মন গ'ল হয় মোৰ সংগীত জগতৰ ক্ষেত্ৰলৈ মোৰ মা বহুত অৱদান আছে মা যিহেতু থিয়েটাৰ অভিনয় কৰিছিলে আৰু গানো গাইছিলে মায়ে মায়ে সৰুতে আমাক লৈ লৈ যায় বহুত ওচৰতে আমাৰ গানৰ স্কুল নাথাকে যদিও মায়ে জামগুৰিত বুলি এখন তাত গানৰ স্কুল লৈ লৈ যায় তাৰপৰা আমি কেতিয়াবা এনেকুৱা গাড়ী নাপাওঁ মায়ে ট্ৰাক চাক ৰখাই ট্ৰাকৰ ভিতৰতে লৈ আনে আমাক এনেকুৱা হৈছে অসম বন্ধ হ'লেও মায়ে আমাক যুদ্ধ বস্তু ট্ৰাকৰ ওপৰতে লৈ আনে তেতিয়া খুব শক্তিমান ট্ৰাক থাকে শক্তিমান ট্ৰাক মায়ে মানে ভয় নকৰে সেই তেনেকৈ মই তাবলা শিকিছিলোঁ প্ৰথম মই গান শিকা নাই গান মানে মই গানৰ প্ৰতি ইমান ধাউতি নাই কিন্তু তাবলা ক্লাছ 3 পৰা মই তাবলা শিকিছোঁ মায়ে মোক তৃতীয় শ্ৰেণীতে এটা তাবলা 500 টকা দি কিনিছিলে তেতিয়া 500 টকা বহুত ডাঙৰ কথা বহুত ডাঙৰ 500 টকা 5,000 এতিয়া সেই তেনেকৈ তাৰপৰা 10 মানত মই অনুভৱ কৰিলোঁ যেতিয়া মেট্ৰিক পৰীক্ষাৰ ওচৰত যে আমি বন্ধ পাওঁ যে সেই বন্ধতে মই কীবোৰ্ড মানে সেই পুতলা কিবৰ এখন মোক গিফ্ট দিছিলে ভাইটিৰাই সেনেকৈ বজাই বজাই মই গান শিকি বজাবলৈ শিকিলোঁ আৰু তেতিয়া যিখিনি নৰ্মেলি গান 1, 2, 3 সেইবোৰ গান এনেই উলিয়াবলৈ তাৰপৰা তেতিয়া মোৰ দাদাজনে ক'লে যে কীবৰ্ড বজালে মিউজিক কৰিব জানি দিওঁ বোলে সেনেকৈ তাৰপৰা সেই মগজত সেই বস্তুটো সোমাই গ'ল মোৰ মিউজিক কৰিম বুলি তাৰ মায়ে মোক মানে ইমান চিৰিয়াছলি ল'ব মানা কৰিছিলে লাইনটো যিহেতু বহুত বেয়াই পায় মানে মিউজিক কৰি তেতিয়া এনেকুৱা আছিলে মিউজিক কৰি খাব নোৱাৰে মানে স্পেচিয়েলি তেতিয়া আমি যেতিয়া হেৰি কৰিছোঁ তেতিয়া লাইনটো অলৰেডি কেছেছেছৰ বন্ধ হৈ গৈছে আৰু প্ৰগ্ৰেমো কম হয় সেইটো হিচাপত আৰু যিহেতু মই গান নাগাওঁ সেইকাৰণে মায়ে ইমান ছাপৰ্ট কৰা নাছিলে বা মায়ে কৈছিলে যে এইটো হবি হিচাপে ল'ব পাৰ কিন্তু প্ৰফেচনেল নকৰিবি কিন্তু মই হাই ছেকেণ্ডেৰী পাছ কৰাৰ পিছত মোৰ এটা মন আছিলে যে মই যাম সেইকাৰণে মই ঘৰৰ পৰা 30,000 টকা চুৰ কৰি পানি মই গুৱাহাটী গৈছিলোঁ আচ্ছা তেতিয়া মোবাইল ফোনো নাছিলে আমি মই যেতিয়া হাই ছেকেণ্ডেৰী তেতিয়া প্ৰথম মোবাইল আহিছিলে দুই এটা ক'ৰবাত লাগে তেনেকৈ আছিলে মই 6 মাহৰ পিছতে মাক মায়ে মোক মানে
হেৰি কৰি পাইছিলে আৰু মই আৰু তেনেকেই তাৰপৰা গম পালে এইটো লাইনত যাব আচ্ছা আপোনাৰ পৰা উঠি অহা শিল্পীসকলে বিভিন্ন কথা জানিব বিচাৰিব এতিয়া মোৰ প্ৰশ্ন উদীয়মান শিল্পীসকলে আচলতে সংগীত জগতত কেনেকৈ আগবঢ়াটো প্ৰয়োজন আপুনি কি ক'ব হয় প্ৰথমে সাধনা লাগিব সাধনা অবিহনে যিকোনো কাম তুমি গান বুলি নহয় যিকোনো বস্তু তুমি খেতি কৰিবলৈ হ'লেও সাধনা লাগিব তুমি গৈ আৰু আজি কিবা এটা ক'লে তোমাৰ ফটকে ধান খেতিটো নহয় তুমি জানিব লাগিব বস্তুটো বা তুমি ফিচাৰীৰে খুলিলে লগালে তুমি মাছৰ পোনা দিলা মাছ ডাঙৰ ডাঙৰ হৈ যাব সেইকাৰণে প্ৰতিটো বস্তু তুমি জানিব লাগিব নজনা বস্তুটো শিকিবলৈ আগ্ৰহটো লাগিব আৰু যিহেতু কৈছোঁ নতুন যিখিনি আহিছে মই নিজকে নতুন বুলিয়ে কওঁ নতুনখিনিক কৈছোঁ তোমালোকৰ গান বনাইছা কাৰোবাক এটা কপি কৰি নহয় বস্তু এই এনেকুৱা ট্ৰেণ্ড আজিকালি এনেকুৱা হৈছে খুব এটা গানবোৰ এনেকুৱা হৈছে কিছুমান এছ এম এছ গান হৈছে কিছুমানে আকৌ সেইবোৰ গানকে বনাই থাকে সেইটো নহয় তুমি যিটো গান তুমি বিচাৰিছা সেইটো তুমি নিজৰ ট্ৰেণ্ড বনোৱা যেনেকৈ এটা ট্ৰেণ্ড আছে আমাৰ এতিয়া কুসুম দাহঁতৰ কুসুম দাই ৰেপ গালে ভাল লাগে সেইটো চবেই ৰেপ গালেতো ভাল নালাগে তেনেকুৱা কিন্তু এজনে ছিংগাৰ জুবিন গাৰ্গ তেওঁ হৰিনাম গালেও ভাল লাগিব প্ৰাৰ্থনা গালেও ভাল লাগিব কবিতা গালেও ভাল লাগিব তেওঁ তেনেকেতো চব ছিংগাৰে চব গাব নোৱাৰে এতিয়া যদি জুবিন দাৰ পিছতো বহুত জনপ্ৰিয় ছিংগাৰ আছে তেওঁলোকে হৰিনাম এটা কওকচোন কোনো নলয় কাৰণ তেওঁলোকে আদৰি নলয় সেই বস্তুটো মানে সেই তেওঁলোকে যিটো ট্ৰেণ্ড চলিছে সেই ট্ৰেণ্ডতে থাকিব লাগিব এতিয়া পাপন দা এটা ট্ৰেণ্ড আছে তেওঁ শ্ল' মোশ্যনৰ গান গায় ভাল তেওঁ লিৰিক্স ভাল তেওঁ মিউজিক ভাল পায় গান কম কয় তেনেকুৱা এটা ট্ৰেণ্ড চলে চ' মানুহে নিজে এটা ট্ৰেণ্ড বনাব লাগিব যে মোৰ ভয়ছত এইটোৱে চলে আপুনি গান যিহেতুকে লিখে এতিয়া আৰু এনেকুৱা কিছুমান আমাৰ সমাজত গান লিখা শিল্পী আছে আচলতে আপুনি গান এটা লিখাৰ অন্তৰালত তুমি কি ক'ব বিচাৰে বা কেনেকুৱা ধৰণৰ মনোভাৱ থকা উচিত আচলতে এতিয়া গানটো হ'ল তোমাৰ এটা পৰিস্থিতি সাপেক্ষে হয় এতিয়া যিহেতু গান কৰোণা হৈ আছে এতিয়া মানুহবোৰৰ খুব এটা আকোচ আছে মানে তোমাৰ খং আছে কিছুমানৰ যে ইলেকশ্যনটো মাজত কিয় কৰোণাটো নাহিলে আৰু এতিয়া বিহু ওচৰত কিয় কৰোণাটো আহিলে এনেকুৱা এটা আছে ডাঙৰ প্ৰশ্ন সেই প্ৰশ্নটো এতিয়া মানুহৰ কিছুমান শিল্পী খং আছে সেই হিচাপে এতিয়া খং গান কিছুমান লিখিব পাৰে সেইটোতো বহি প্ৰকাশ হ'বই আৰু লিখিছোঁ এতিয়া এতিয়া যিহেতু কিছুমানে প্ৰেম কৰি আছে এতিয়া এনেকুৱা হৈছে লকডাউনত লগ পোৱা নাই তো সেই হিচাপে তেওঁলোকৰ লিৰিক্সটো তেনেকুৱা হৈ যায় আৰু মই বিশেষকৈ লিৰিক্স লিখিবলৈ হ'লে মানুহটোৱে বহুত অভিজ্ঞতা হ'ব লাগিব বিশেষকৈ দুখ গান এটাটো স্পেচিয়েলি লিখিবলৈ তেওঁ থকিবই লাগিব তেওঁ ভাল পোৱাজনে তেতিয়া তেওঁ সেই দুখটো অনুভৱ কৰিলে তেওঁ সেই পৰিস্থিতিটো বুজিব লাগিব আৰু যিজনে সেই বস্তুটো অনুভৱ কৰিছে প্ৰেমত ঠগন খাইছে তেওঁহে লিখিলেহে ভাল তোমাৰ টেষ্টটো ওলাবা আৰু তুমি তেতিয়া শুনিলেহে অনুভৱ কৰিবা যে তুমিতো জীৱনত কেতিয়াবা ঠগন খাবা আৰু খাইছে আৰু আৰু প্ৰথম প্ৰেমটো এতিয়া যিহেতু আগতে সফল আছিলে এতিয়া কিন্তু প্ৰথম প্ৰেমটো কাৰো সফল নহয় এজ এ নিবনুৱা যুৱকটো দেউতাকৰ টকা থাকিলে হ'ব পাৰে কিন্তু এতিয়া আগৰ দিনত আমাৰ যুগত সফল আছিলে আমাৰ দেউতা দিনতো প্ৰথম প্ৰেম সফল আছিল কিন্তু এতিয়া প্ৰথম প্ৰেম কেতিয়াও সফল নহয় এইটো চিটুৱেশ্যনে নহয় সেইকাৰণে সেই দুখৰ গানটোৰ কাৰণে সেই দুখ অনুভৱ হ'ব লাগিব সেই তেনেকুৱা আৰু ৰোমান্টিক গানডালো তুমি প্ৰেম কৰিব লাগিব প্ৰেম কৰিব লাগিব বোলে জাতি তোমাৰ জাতি প্ৰেম থাকিলে জাতি প্ৰেমৰ গান বনাব পাৰিবা আৰু স্পেচিয়েলি অনুভৱটো মেইন তুমি হৃদয় পৰা অনুভৱ কৰিব লাগিব গান এটা সেই তেনেকুৱা চব লাগিব এতিয়া দেখিবলৈ পোৱা যায় আপুনি যি গানে নুলিয়াওক প্ৰত্যেকটো গানে আচলতে বিখ্যাত হয় আৰু সকলোৱে দৰ্শকসকলে আদৰি লয় ভাল পায় মৰম দিয়ে আৰু সেই গানবোৰৰ বিখ্যাত হোৱাৰ আঁৰৰ কাহিনী আপুনি কি ক'ব বিচাৰিব বিখ্যাত হয় আৰু কাহিনীটো এইকাৰণে কৈছোঁ আমাৰ এটা মই ক'লে নকওঁ আমাৰ টীম থাকে টীম থাকে আমাৰ কষ্ট থাকে আমি এটা গান বনাওঁতে জুবিন দাক গোৱাৰ লাগে আৰু যিহেতু তেওঁ কেতিয়াবাহে আমাৰ মানে এটা সময়তে গায় তেওঁ বহুত ব্যস্ত থাকে দুই তিনিদিন আমি তেওঁৰ কাৰণে গানটোৰ কাৰণে লৈ ফুৰিব লাগে কাৰণ তেওঁ নিজেও পাহৰি যায় গাজি গান গাম বুলি আমাক কৈছিলে বুলি কাৰণ তেওঁ আচলতে যিমান গান গায় মানে পাহৰি যায় আৰু তেওঁ আজি সময় দিছিলো কেতিয়া পাহৰিছে কাৰণ তেওঁ গানৰ উপৰি সামাজিক ক্ষেত্ৰত বেছি লাগি থাকে কাৰণ ক'ৰবাত দুখীয়া মানুহক হেল্পফুল হৈ যায় তো তেনেকে আৰু গানবোৰ যিহেতু জনপ্ৰিয় হয় মই ভাবোঁ গানবোৰ খুব মানুহৰ অন্তৰত চুই যায় সহজ হ'ল আৰু গানবোৰ মানুহৰ যেতিয়া জীৱনৰ লগত সোমাই যায় তেতিয়া মানুহে যেতিয়া অনুভৱ কৰে এইটো গানটো সেইকাৰণে জনপ্ৰিয় হয় বুলি মই অনুভৱ জুবিন দাৰ লগত সকলোৰে কাম কৰাৰ সৌভাগ্য হয়তো নহয় আপোনাৰ যিহেতুকে সেইকণ সৌভাগ্য হৈছে আপোনাৰ এই সৌভাগ্যখনৰ আঁৰত আপুনি কি ক'ব বিচাৰিব যে জুবিন দাৰ লগত কাম কৰাৰ যি আপোনাৰ অভিজ্ঞতা সেই ওপৰত আপুনি কি ক'ব জুবিন দাক প্ৰথম মই লগ পাইছিলোঁ 2004 চনত
যেতিয়া 2004 মই মেট্রিক দিছিলোঁ তেতিয়া 2004 আমগুৰি আহিছিলে তেতিয়া প্ৰথম জুবিনদা চুলি কাটিছিলে খুৰাই দিছিলে প্ৰথম 2004 জুবিনদাই চুলি খুৱাইছিল জুবিনদা আহিছে দাড়ি চাই ৰাখি দিছে চুলিটো নাই টিকেট চিষ্টেম আছিলে টিকেট চিষ্টেম আমাৰ ঘৰৰ ওচৰৰ এডভোকেট বাজনী আনিছিলে বহুত কমত আহিছিলে দাদা টিকেট চিষ্টেম হৈছিলে খুব বৰষুণ দিছিলে তেওঁ আই লাভ ইউ গানটো পাই ষ্টাৰ্টিং কৰিছিলে তেতিয়া প্ৰথম তেওঁক দেখিছোঁ আৰু মানে ওচৰ পামানটোক তেতিয়া তেওঁৰ ওচৰলৈ আমি যাব নোৱাৰিলোঁ কিন্তু পবিত্ৰ মাঘিতা মোক আহি মানে চুলিটো দীঘল কাৰণে ক'লে চুলি দীঘল কৈছে ইমান ধুনীয়া ল'ৰা কৈছোঁ মই এনেকুৱা হ'ব বিচাৰোঁ বুলি এনেকৈ কৈছে তেতিয়া তই পাৰিবি বুলি এনেকৈ কৈছে মই তেতিয়া ভবা নাই মই সংগীত পঢ়িছিলোঁ সময় তেতিয়া মানে পৰা মানে যেতিয়া পবিত্ৰ মাঘিতা দেখোঁ বা মানৱ বিভিন্ন প্ৰডাকশ্যন দেখোঁ তেতিয়া মই তেনেকুৱা এটা প্ৰডাকশ্যন হাউচ খোলা মানে সপোন এটা আছিলে আৰু তেনেকৈ এটা 2004 তেওঁক লগ পালোঁ তাৰপৰা আকৌ 2005 আকৌ লগ পালোঁ ভণ্টি এটা শ্বুট আমি একেলগে জুবিনদা আহিছিলে জুবিনদা যিটো শ্ব' কৰিছিলে তাৰ আগত মোৰ ভণ্টি নাচিছিলে সেই গ্ৰীণ হাউচত আকৌ জুবিনদাক লগ পালোঁ তাৰপৰা গানৰ হিচাপে 2000 যেতিয়া মই 12 চনত এখন এলবাম কৰিছিলোঁ আমগুৰি ডট কম বুলি সেইখন কেছেট কৰি থাকোঁতে দাদাই ৰক বুলি এখন এলবাম বনাইছিলে ৰক জুবিনদাৰ এতিয়া 25 বছৰ উপলক্ষে ৰক বুলি এলবাম বনাইছিলে তেতিয়া দাদাই আমাক লগ পাইছিলে দাদাই আমাক লৈ গৈছিলে খাৰ বুলি তেওঁ যিটো ষ্টুডিঅ' নতুন তেতিয়া বনাইছিলে তেতিয়া দাদাই ৰকৰ এটা গান তুমি শুনিছা নাই নাজানো এজাক বৰষুণ বুলি গান এজাক বৰষুণ দাদাই সেই গানকেইটা শুনাইছিলে তেতিয়া ভালো হৈছে জুবিনদাই নিজে মাতি গানকেইটা শুনাইছে তাৰপৰা সেই তেতিয়া দাদাৰ লগত আমি খুব ঘনিষ্ঠ হ'লোঁ আৰু দাদাক দাদাই সুধিলে তই কি কৰ তেতিয়া দাদাক ক'লোঁ মই এনেকৈ সংগীত কৰিব আহিছোঁ ভালকৈ কৰ তাৰ দাদাই ক'লে কি কি লাগিব বস্তুটো কৰিবলৈ তই ৰিদমটো নতুন বনাব লাগিব আৰু গানৰ সুৰৰ ক্ষেত্ৰত গুৰুত্ব দিব লাগিব কথা সেইখিনি মনত থাকি গ'ল মানে চাপৰ্টটো দাদাই দিছে তাৰপৰা 2014 মই মা বুলি এটা ষ্টুডিঅ' তাত মই সোমাই গ'লোঁ সেই ষ্টুডিঅ'ত প্ৰায় দাদাই সপ্তাহত দুদিন গাহে তো সেই হিচাপে মই মাহত দাদাক 8-10 দিন সেই ষ্টুডিঅ'ত পোৱা হ'লোঁ তাৰ দাদাক কাষত পোৱা হ'লোঁ দাদা বুজি পাল দাদাই কেনেকৈ সংগীত কৰে তেতিয়া তেওঁৰ মেচিনটোৰ ওচৰতে মই বহি থাকোঁ তাৰপৰা প্ৰথম মোৰ সংগীতত 2014 তেওঁ বিহুৰা গাইছিলে কাংকান বুলি তেওঁ নিজৰ ইউটিউব চেনেল আছে জুবিন গাৰ্গ অফিচিয়েল বুলি এতিয়া নাই বৰ্তমান সেই গানটো তেওঁ তাত আপলোড কৰিছিলে খুব জনপ্ৰিয় হৈছিলে তাই সেই 2014 পাই জুবিনদা মানে মোক আৰু চকুকেইটা সৰু কাৰণে মোক পহু বুলি মাতে পহু বুলি সেয়ে মোক পহু বুলি মোৰ গীত বুলি ক'লে কম চিনি পাই জুবিনদাই পহু বুলি ক'ব লাগিব তোমাক কোৱা মোক তোমাৰ মোৰ মানে গোটেই ইতিহাস কৈ দিব দাদাই সেই 2014 পৰা আজি 2021 এনেধৰণে একেহে মই গান কৰিছোঁ তেওঁৰ লগত আৰু আমি খুব ভাল আৰু প্ৰথম তেওঁ যিহেতু তেওঁক আমি ভগৱান বুলি আহোঁ কিন্তু এতিয়া আমাৰ ককাই ভায়েকৰ সম্বন্ধ জুবিনদাৰ লগত আপুনি আহিবলগীয়া দিনবোৰত আপোনাৰ পৰিকল্পনা কেনেকুৱা ধৰণৰ যিহেতুকে আপুনি বিভিন্ন ধৰণৰ গান অলৰেডি জুবিনদাৰ লগত উলিয়াইছে আৰু আহিবলগীয়া দিনবোৰত কেনেকুৱা ধৰণৰ পৰিকল্পনা কৰিছে মোৰ এতিয়া ৰিচেণ্ট 2 চিনেমা গান ৰিলিজ হ'ব জুবিনদাই গাইছে এখন দেউতা বুলি আৰু আন এখন হেবাংগুলি আৰু এখন কথা পাতি আছোঁ আমি বৰ্তমান এতিয়া হোৱা নাই যিহেতু কৰোণা চলি আছে তাত 3টা গান গাব জুবিনদাই বাকী আকৌ জানমণি আহিছে জানমণি 2022 আহিছে তাত 8টা গান জুবিনদাই থাকিব এবাৰ অলপ পুৰণা হ'ব অলপ সেইখিনি আপোনাৰ গান ন সেইবোৰ মোৰ গান তাৰপৰা আৰু জুবিনদাই আছে টুপি বুলি এটা গান আহিছে বিয়াচ আৰু জুবিনদাই তাৰ মাজত আৰু 3টামান জুবিনদাই মডাৰ্ণ চং কাম কৰিছোঁ আৰু ৰিচেণ্ট 20 তাৰিখে এটা গান ৰিলিজ হ'ব তুমি যে এতিয়া নাই বুলি যিহেতুকে জুবিনদাৰ লগত আপুনি প্ৰত্যেকটো দিনে কাম কৰিলে বুলি ক'লে মই ভুল নকওঁ কাম কৰে যিহেতুকে প্ৰত্যেকটো দিনে আপোনাৰ জুবিনদাৰ লগত কাম কৰি আপোনাৰ অভিজ্ঞতা কেনেকুৱা আজিৰ দিনলৈকে এতিয়াও তেওঁ কেতিয়াহে লাগি থাকে তেওঁ যেতিয়া কয় মই 6টা বজাত পামি আমি 4টামান বজাতে আমাৰ গোটেই টীমটো ৰৈ থাকে তেওঁ ঠিক থাকে গান চানবোৰ তেওঁ মানে ইংলিছত লিখিছে দলিয়াই দিয়ে তেওঁ খুব মানে আৰু আখৰ চাখৰ ডাঙৰ হ'ব লাগে ধুনীয়া হ'ব লাগে প্ৰায় আৰু গানৰ কিবা কিবি হয় বুলি গালিও পাই দিয়ে আমাক শুদ্ধ কৰি দিয়ে কিছুমান সুৰ চুৰবোৰ ক
কথাবো তেও কয় তেও বিয়াকন খুব চায় তেও তুমি সাবা প্রতিজন প্রতি বহুত এটা গায়ক আছে কিন্তু তেও উচ্চানবো সাবাসন তেও কথা উচ্চানবো খুব আর যদি গানটো তুমি তয় হয়ে গেবা গানটো তুমি পাই স্টার্ট কইলো কেবা তয় হয়ে যায় হেবো তেও থাকি থাকি আমি শিকিলো যে তয় কইলে গানটো তয় ক্লিক কব লাগিব তুমি আর তুমি কয় তুমি কইবলে যদি আপুনি কইছে আপুনি কইবলে সেখানে আমি গাইড ভয়েসটো টোটালি আমি আকো ভালকে কইব চেষ্টা করো আর তেও অহার লগে লগে ভাল লাগি যায় দাদা আহিলে যেহেতু আর সরবার আমার ভগবান টাইপ আর আমার গানটা আক গাই দিয়ে আমার সৃষ্টিটো আর ভাল লাগে গোয়া লগে গানটো বেলেগ একটা রূপে হয়ে যায় আসলে গানটোর আর যেখিনি কাহিনী থাকে সেখানি মানে কথা উলিয়াব পারে আর আমার যেখানে কষ্ট হয় লিখা হুক করা যখন কষ্ট থাকে আমার সংগীত করা আর বাদ্যযন্ত্রী সকলে যখন কষ্ট হয় যেটা গাই দিয়ে গানটো আমি আমার যে রিটার্ন পয়সা না থাকিলেও মানে যেটা গানটো গাই দিয়ে আমার খুব ভাল লাগে যায় আর সেটাই আমার রাইজ যেখানে মম দিছে আর যেটা ইউটিউবর অকমান ভিউজ দিলে বা কমেন্ট দিলে ভাল ভাল হয়েছে তেতিয়া আমার কষ্ট খুব মানে সার্থক চলিব সেটাই আসলে কমেন্ট বা দর্শক সকলে যি কয় তার জড়িয়ে জানা যায় যে কেনেকে আদরি লৈছে দর্শক সকলে ইয়ার পাছতি প্রশ্ন আপনার জীবনত আজিলেকে আগবহাত বিভিন্ন ধরনের পরিস্থিতির মুখামুখি হবলগা হয়েছে যেটিকে অল্প আগতে আমি গম পাইছোই কিছু কথা তথাপি আরো কিছু কথা জানিব বিচারিম আপনার জীবনের এই এই পর্যায়ে আপনার জীবনের ঘাট প্রতিকারখিনি দর্শক সকলে জানিব বিচারিব ঘাট প্রতিকারটো প্রতিজন মানুষই থাকে না থাকিলেনো কেনে হবো ঘাট প্রতিকার আছে প্রথম অ্যালবামতে মই বেঙেনা খাইছো বলে কব লাগে বিয়া ঠকি দিছে জুবিনদা নামত মানে পরিজা পরিজা লইলে আটটা গানো পয়সা লৈছে এতিয়াও মোৰ কিছুমান মানে তেতিয়া মানে আসলে আমি এখন হুয়াকমণি বুলি এখন এলবাম কৈছিলো তেতিয়া তাতে মই নাম নকও জনপ্রিয় তেওঁলোক এতিয়া তেওঁলোক জনপ্রিয় বুলিও কাৰণ তোমালোক তেওঁলোক মৰম দিছা কিন্তু মই আকৌ তেওঁলোকক সন্মান নিদিও আজিকালি তেওঁ জুবিনদা নামত তেতিয়াই আমাৰ পৰ্তিজা এটা গানত ল'লে তেতিয়া জুবিনদা তেতিয়া লয়হে 15,000 টকা বিহু গালে তা আমি ইনফেক্ট বিজাকে এক্সট্ৰাকে দিলো গানটা যেহেতু জুবিনদাক আমি লগ পোৱা নাই আৰু তেওঁ যেতিয়া আমাৰ গান গাম বুলি ক'লে আমিতো এক্সাইটেড হ'লো তেতিয়া জুবিনদাৰ নামত 50,000 খুজিলো কি 1,00,000 টকা খুজিলেও মেনেজ কৰিলো কাৰণ আমাৰ প্ৰথম কাম আছিলে সেই এলবামটো যেতিয়া আমি আমাক যেতিয়া মানে আমাক সংগীত জগতৰ ক্ষেত্ৰত কথাখিনি কৈছো যে আমি বেঙেনা বুলি কওঁ কোনোবাই বেঙেনা দিলে সেই যেতিয়া বেঙেনা দিলে মই ভাগি গৈছিলোঁ আৰু তেতিয়া মই থিয়াং কৈছিলোঁ জুবিনদাক মই নিজেই গান গাম আৰু নিজে গৈ কথা পাতিম বস্তুখিনি আৰু তেতিয়াৰ পৰা মই জুবিনদাৰ কাষত নিজেই গৈ গানখিনি গোৱালোঁ আৰু আৰু এবাৰ এটা কথা আছিলে কি হৈছে আমাৰ কিছুমান এনেকুৱা হয় তুমি এটা ভাল গান লিখিলেও মানে নতুন পুৰণাখিনিয়ে তোমাক কি কয় ডাউন দিয়ে তুমি কি লিখিছা তেনেকুৱা হৈছে তুমি কি মিউজিক কৰিছা তুমি কি জানা তেনেকুৱা মানে তো তেনেকে মানে আৰু যেতিয়া মই প্ৰথম জানমণি কৰিব লৈছিলোঁ তেতিয়াও আমাৰ বহুত ঘাট প্ৰতিকাৰ হৈছে তহঁতি জানমণিখন আগৰ নিচিনা কৰিব নোৱাৰ ইমান নাম এটা আছে না বৰবাদ কৰি নিদিবি তো মই তেতিয়া কৈছিলোঁ যে আপোনালোকে অলপ বিশ্বাস ৰাখক মই যদি বেয়া কওঁ মই এইটো নিজৰ দায়িত্ব ল'ম বুলি ক'লো কাম কৰাৰ আগতে মানে ভয় খুৱাই দিছিলে অঁ হয়ো আমি বিমান বোৱাৰ নিচিনা হ'ব ন এতিয়া আমাক কোনোবা এটা চিংগাৰ জুবিন দাক হ'ব নাই মই বিমান বোৱা হ'ব ন কিন্তু আমি চেষ্টা কৰিলে তেওঁলোকৰ 100% আছিলে আমি 60% কৰিব পাৰোঁ আৰু তেওঁলোকক গান শুনি বা তেওঁলোকৰ আজি বিমান দাৰ সংগীত শুনি আমি আগবাঢ়িছোঁ আৰু আমি কেতিয়াও বেয়া কৰিবলৈ চেষ্টা নকৰোঁ কাৰণ আমাৰ বিশেষকৈ স্পেচিয়েলি মই টকা ঘটিম বুলি সংগীত ৰখা নাই ইনফেক্ট আজিও নহয় মই মনে বিচাৰে আৰু এতিয়াও মই লকডাউনত নিজেই মই নিজে প্ৰডিউচ কৰি মই জুবিনদাৰ ঘৰত গান গাই আছো আৰু এই লকডাউনত শিল্পী মানে এনেকুৱা হৈছে কাৰোবাৰ ঘৰত খাবলৈও পইচা নাই ইনফেক্ট মই এতিয়াও সেইদিনা ভাইটি দুটা ঘৰলৈ যাবলৈ পইচা নাই মই নিজে একাউণ্টৰ পৰা পইচা দিছোঁ যিহেতুকে আপুনি জুবিনদাৰ লগতে থাকে জুবিনদাৰ কথা ভিতৰুৱা কথা বহুতখিনি আপোনাৰ বাবে আপুনি জ্ঞাত এতিয়া দৰ্শকসকলে এনেকুৱা কিছুমান প্ৰশ্ন হয়তো আমাক সুধিব বা জানিব বিচাৰিব যে জুবিনদাৰ কিছুমান ভিতৰুৱা কথা যিবোৰ হয়তো জুবিনদাৰে যদিও সকলোৰে আগত মানে এটা ঘৰুৱা পৰিৱেশৰ দৰে থাকে সকলোখিনি কথা জানে তথাপিও তাৰ ভিতৰতো আৰু কিছুমান কথা হয়তো আছে সেইখিনি তেনেকুৱা কিছুমান কথাও দৰ্শকসকলে জানিব বিচাৰে আপোনাৰ মুখৰ পৰা হয় জুবিনদা এদিন মই 2016-17 চনৰ কথা কৈছোঁ যেতিয়া থিয়েটাৰ গানবোৰ খুব হয় দাদা আহিলে 11টা বজাতে আহিলে গান গাম বুলি কিন্তু দাদা আহি শুই থাকিলে তাৰপৰা এইফালে প্ৰডিউচাৰবোৰ ৰৈ আছে দাদা আকৌ পিছদিনা ফ্লাইট আছে তোমাৰ হেৰি তোমাৰ কলিকতাত শ্ব' আছে আৰু দাদা সেইদিনা যদি নাগায় দাদা নাহে 15-20 দিনলৈকে তাৰ থিয়েটাৰ ষ্টাৰ্টেই হৈ অলৰেডি থিয়েটাৰ ষ্টাৰ্ট হৈয়ে আছে মানে
তা প্রডিউসারে ফোন কৰিছে তা পাই মানে গানবো আমাৰ ষ্টুডিঅ জমা দিয়ে তেতা অজয়া অজয় ফুকন তুমি নামটো শুনিছা তেওঁ খুব থিয়েটাৰ সংগীত কৰে তাৰপৰা অজয়াই ভকাইছে তাৰপৰা দাদা নাই নাই চাৰিটা বজালৈকে শুই থাকিলে তাৰপৰা আমিও শুই থাকিলোঁ দাদা নুঠে বুলি তাৰ দাদা চাৰে চাৰিটামান বজাত উঠিছে উঠি মুখখন ধুলে আৰু দাদাই মানে পাঁচটা বাজিবলৈ দহ মিনিটৰ পৰা গান গাইছে আঠটা গান গাই দিছে আঠটা গান তোমাৰ এঘণ্টা বিশ মিনিটত গাই দিছে পাঁচটা পৰা ষ্টাৰ্ট কৰিছে অকণমান তেওঁ কথা পাতিছে সাতটালৈকে গান আঠটা গান ফিনিছ পুৰা মডাৰ্ণ গান দুঘণ্টা সময় না না ডেৰ ঘণ্টা ফিনিছ কৰি দিছে তাৰপৰা তেওঁ লগালক ফ্লাইট তাৰপৰাই ফ্লাইটলৈ গৈছে আঠটা বজাত তেওঁ ফ্লাইট আছে তাৰ ৰাজগড়ৰ পৰা তেওঁ আকৌ চাৰে পা কি সাতটাত ওলাইছে হেৰিত পাইছে আঠটাত ফ্লাইটত তেওঁ গুচি গৈছে তেনেকৈ সেইটো মোৰ কথা মনত পৰে কেনেকৈ মানে তেওঁ মেচিন টাইপ কাম কৰে মানে মেচিন টাইপ কাম কৰে আৰু এটা তেওঁ এটা ৰেকৰ্ড কৰিছে ছেকেণ্ড ৰেকৰ্ড যিটো তেওঁ প্ৰথম এটা বিহু ৰেকৰ্ড আছে তেওঁ চৌব্বিছটা গান নে বাইছটা গান গাইছিলে তাৰ মাজত তেতিয়া এই তেওঁ এই 2019 যেতিয়া আমাৰ তেওঁ বেমাৰ পোৱা আগেগে তেওঁ আমাৰ গান গাইছিলে তেৰটা নে চৈধ্যটা টোটেল তেতিয়া এনকে প্ৰডাকশ্যনো জানমনি লাগিছিলে আৰু মোৰ আঠটা বিহু গাইছিলে আৰু তেওঁলোকৰ সাতটা নে কেইটা গাইছিল মুঠতে টোটেল আৰু কাৰোবাৰ গান আছিল টোটেল সেইদিনা ছেকেণ্ড হাইষ্ট গান গাইছে তেওঁ ষোল্লটা তেওঁ তিনি ঘণ্টা মানে ষোল্লটা গান গাই দিছে সেইটো আচলতে সম্ভৱ নহয় কাৰোৰ বাবে নাই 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 এইটো নতুন ছিংগাৰ কোনো এনেকৈ আৰু তোমাৰ এটা গানকে তেওঁ নতুন ছিংগাৰ তিনিদিন চাৰিদিন গায় সেই তেনেকুৱা সেইটো মোক কোন মানে খুব স্মৰণীয় দিন আৰু তেওঁ যেতিয়া কয় আগতে মোৰ গাড়ীখনৰ পিছফালে একদম লাখ লাখ টকা হিচাপে নাপাওঁ গোটেই গাড়ী পিছফালে বোলে অকল পইচা দহ টকীয়া এশ টকীয়া মানে তেতিয়া তেওঁ যেতিয়া এনিটাইম বিশটা পোন্ধৰটা বিহু গান থাকে এনিটাইম বোলে এতিয়া বস্তাই বস্তাই পইচা লয় সেইবোৰ দিন কি হ'ল তেনেকৈ আৰু এটি প্ৰশ্ন থাকিব দৰ্শকসকলেও জানিব বিচাৰিব যে আচলতে জুবিন দা যিহেতুকে গুৱাহাটীত থাকে আমাৰ অসমখনো এক বৃহৎ এলেকাৰ তথাপিও এনেকুৱা কিছুমান শিল্পী আছে যিখিনি শিল্পী আচলতে বহুত ধুনীয়া গান গায় আৰু জুবিন দাক লগ কৰিব বিচাৰে জুবিন দাৰ লগত গান গাব বিচাৰে এতিয়া আপুনি জুবিন দাক লগ কৰাৰ সহজ উপায় আপোনাৰ পৰা দৰ্শকসকলে জানিব বিচাৰিব হয় জুবিন দাক লগ কৰিবলৈ হ'লে একদম সহজ কথাত কৈ দিছোঁ দিনৰ 11 বজাৰ পৰা গধূলি 4 বজাৰ ভিতৰত বা 5 বজাৰ ভিতৰত তুমি বাইলেন নম্বৰ 2 যাব লাগিব ৰাজগড় তাত অভিনয় বুলি দাদাৰ নিজৰখন স্কুল আছে তাত অফিচ তাতে তুমি হয় মনদাক পাবা নহ'লে জুবিনাকে লগ পাবা তুমি কিবা প্ৰজেক্ট হ'লে দাদাক নিজে ক'ব পাৰা আৰু দাদা হোৱাটছআপ নম্বৰটো প্ৰায় এভেইলেবলেই হৈ গৈছে আজিকালি প্ৰায় মানুহৰ হাততে আছে মোৰ মতে সেই নাম্বাৰটো তুমি মেছেজ কৰিব পাৰা যদি তেওঁ বহুত মেছেজ আহে চিন নকৰে তেতিয়াহ'লে তুমি ৰাজগড় বাইলেন নম্বৰ 2 অভিনয় বুলি আছে তুমি দেখিবাই সেই অভিযান কৰিলে দাদাক লগ পাবা নহ'লে বৌকো লগ পাবা প্ৰিয় বন্ধু বান্ধৱীসকল আজি আমাৰ অনুষ্ঠানটি এটি বিশেষ অনুষ্ঠান এই অনুষ্ঠানত আজি আপোনালোকৰ ওচৰলৈ গায়ক নহয় আপোনালোকৰ সংগীত জগতৰ আঁৰত থকা প্ৰতিজন ৰিয়েল হিৰো বুলি যাক আমি কওঁ তেওঁক আজি আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ এই অনুষ্ঠানটি আপোনালোকৰ বাবে এটি বিশেষ অনুষ্ঠান হৈ ৰ'ব বুলি আশা থাকিল আমাৰ এই অনুষ্ঠানটিৰ জৰিয়তে আপোনালোকলৈ আশা থাকিব যে আপোনালোকে আহিবলগীয়া দিনকেইটাত অসমৰ যিসকল শিল্পী আছে সেই শিল্পীসকলক এখন আপোনালোকৰ হৃদয়ত এটা নতুন স্থান দিব প্ৰিয় বন্ধু বান্ধৱীসকল হয়তো আপোনালোকেও এটি ধুনীয়া গান দৰ্শকসকলৰ বাবে দিব বিচাৰে সেই গানসমূহ হয়তো আপোনালোকে দৰ্শকসকলক দিবৰ বাবে এখন ধুনীয়া মঞ্চ পোৱা নাই সেই মঞ্চৰ বাবে আপোনালোকক এটি সুবিধা গীত ভঁৰালীৰ দ্বাৰাই আপোনালোকক দিব যাৰ জৰিয়তে আপোনালোকে গীতদাৰৰ ওচৰত গান আপোনালোকে গানৰ কাম কৰিব পাৰিব মই বিশেষকৈ নকওঁ গীতদাৰ মুখৰ পৰাই সকলোখিনি ডিটেইলছ আপোনালোকে শুনিবলৈ পাব হয় মোৰ এটা ইউটিউব চেনেল আছে গীত মিউজিক প্ৰডাকশ্যন বুলি তাতে গোটেই কণ্টেক্ট ডিটেইলছখিনি আছে তাতে গ'লে হ'ল আৰু আমি যিখিনি কাম কৰিছোঁ তাতে ইউটিউবখিনি আপলোড আছে তাতে কিছুমান কিন্তু মই নকৰাও আছে মানে কিছুমান ভাইটিয়ে কয় দাদা ইউটিউবত আপলোড কৰি দিয়ক সেই হিচাপে দিব লগা হয় কিন্তু তাতে ডিছক্ৰিপশ্যন দেখিলে গম পাবা মোৰ নামটো থাকিলে গম পাবা এতিয়া মই মিউজিক হওক গীত হয় তথাপিও আপোনালোকৰ কণ্টেক্ট ডিটেইলছখিনি গোটেইখিনি আমাৰ ডেছক্ৰিপশ্যন বক্সত উপলব্ধ থাকিব এতিয়া আৰু এটি প্ৰশ্ন থাকি গ'ল মাজতে আপোনাৰ এই যি সাফল্য আজিলৈকে যি কষ্ট কৰিলে সেই কষ্টৰ আঁৰত আপুনি আৰু কাক কাক ৰাখিব বিচাৰে মই প্ৰথমটো মই মাক দেউতাক দিব লাগিব কাৰণ দেউতা যিহেতু পুলিচ আৰু লগত আমাৰ নাথাকে দেউতাই মানে কেতিয়াও পইচা অনুভৱ ফুল নাই দিয়া যি আৰু বিশেষকৈ দেউতাকো এনেকুৱা মানে এই সেইটো কয় সেইটো কয় মোৰ দেউতাই এইবোৰ নকয় মানে দেউতাই যি বিচাৰিছে সেইটোকে কৰিবলৈ কয় আৰু দেউতাই মানে ছেভিং কৰিবলৈ মানা কৰে
দেউতাই কয় মই ৰিটায়াৰটো পইচা দিব নোৱাৰো কিন্তু কিন্তু যি কয় এতিয়া কৰিলো কাৰণ মই তোক জমা দিয়া মানে কি তই এটা হেৰি হবি মানে তই কাম নকৰা ল'ৰা হবি এলেবা হবি সেই তোক চেভিং কৰি মই কেতিয়া পইচা দিওঁ নিদিওঁ তোক তোক এটা মই ঘৰ দি থৈ যাওঁ কিন্তু তোক মই বেংক বেলেঞ্চ দিব নোৱাৰো তই যি কয় তই এতিয়াই ল দহ হাজাৰ খোজ পোন্ধৰ হাজাৰ খোজ সেইটো কাৰণে মাহত মোক কেতিয়াবা দহ হাজাৰ খুজিলেও পোন্ধৰ হাজাৰ টকা তেওঁ এক্সট্ৰা কৰি দিয়ে কাৰণ তেতিয়া সেই হিচাপে তেওঁ দিয়ে যে এইটো নহয় যে মোক বেছিকৈ পইচাটো দি মানে বেয়া কয় সেই নকয় এইটো পইচা তোৰ দেউতাই কয় এইটো পইচা তোৰ পোন্ধৰ হাজাৰ দিছোঁ মানে এইটো নহয় এই পোন্ধৰ হাজাৰ টকাটো তই খৰচ কৰি পেলাই কিন্তু পিছত পইচা তোক মই দিব নোৱাৰোঁ সেইটো পইচা মূল্যটোৰ কাৰণে তেওঁ মোক বেছি বেছিকৈ দিয়ে আৰু সেইকাৰণে মই পইচা মূল্যটো মানে তেতিয়াই বুজি পাই গৈছিলোঁ আৰু সেই সেইকাৰণে মই দেউতাক ধন্যবাদ জনাব বিচাৰোঁ এই অনুষ্ঠানটোৰ যোগেদি আৰু যিহেতু মানে সৰু পৰাই মোৰ মা যিহেতু টিচাৰ দেউতা পুলিচ আৰু এটা আমাৰ কথা আছে যে মাক পুলিচ মাক মাষ্টনী আৰু বাপেক পুলিচ হ'লে প্ৰত্যেকটো ডকাই থয় বা কি কি এনেকুৱা এটা কয় আৰু গাঁও মানুহ কয় খুব খুব মানে হেৰি অত্যাচাৰী হয় বুলি কয় খুব নবনে মানে ফটক গম পাইছে সেইটো মোৰ মনত মানে থাকি গ'ল আৰু দেউতা আমাৰ খুব মানে মদ খায় আৰু খায় যদি আৰু এনেকুৱা কাজিয়া নকৰে বা পইণ্ট থাকে তেওঁ ফেমিলিটো আজিলৈকে ধুনীয়াকৈ চলাই আছে সেইবোৰ মোৰ সদায় মানে কাণত বাজি থাকে সেইকাৰণে মই সেইকাৰণে দেউতাৰ যিটো নাম সেই নামটো মই ৰাখিবলৈ চেষ্টা কৰিলোঁ জীৱনত আচলতে সঁচাকৈ আপোনাৰ দেউতা আচলতে এটা আদৰ্শ এইটো আচলতে সঁচা কথা মানুহে যেতিয়া এজন দেউতাকে মানে এজন ল'ৰাক যেতিয়া ছেভিংছ এটা এমাউণ্ট দিয়ে সেই এমাউণ্টটোলৈ আচলতে এলেহুৱা ধৰণৰ হৈ যায় আচলতে নিজে কৰি ঘটাৰ যিটো তৃপ্তি সেইটো আচলতে এটা বেলেগ অনুভৱ সেইটোকে আশা কৰিছোঁ দৰ্শকসকল আপোনালোকেও তেনেকুৱা ধৰণৰ চিন্তা তেনেকুৱা ধৰণৰ মানসিকতা আপোনালোকে গঢ়ি তুলিব আৰু আহিবলগীয়া দিনকেইটাত আপোনালোকৰ শিশুসকলক এটা নতুন জীৱন দিব আমাৰ এই চেনেলটোৰ প্ৰতি আপোনাৰ অনুৰোধ কি থাকিব খুব ধুনীয়া কাম কৰিছা কৰি যোৱা অকল আমাক বুলি নহয় নতুনক তুমি ইণ্টাৰভিউ লোৱা নতুনক ল'লে কি হয় তেওঁলোকে ইণ্টাৰভিউ যেতিয়া দিয়ে তেওঁ ভাবিব হয় মই কিবা এটা ইণ্টাৰভিউ আজি দিলোঁ সেই ইণ্টাৰভিউ দিয়াৰ পিছত কি হয় সেই মানুহজন সেই নতুন যিজন তেওঁ মানে হয় মই আৰু ভাল কাম কৰিব লাগিব তেতিয়া আৰু আকৌ মই এটা ইণ্টাৰভিউ দিম যেতিয়া ইণ্টাৰভিউ দি যায় সেই মানুহজন মানে দায়িত্ব এটা বাঢ়ি যায় যে মই হয় মই সমাজক এটা ভাল কাম দিম মোক মানুহে ফ'ল' কৰা হৈছে সেই নতুনক তুমি যেতিয়া জনপ্ৰিয় নহওঁতেই নতুনক যদি লৈ লোৱা সেই তোমাকো সেই তেওঁ পাহৰিব নোৱাৰে আৰু তুমি তেওঁক আগুৱাই লৈ যোৱা হ'ব এটা অনুষ্ঠান তুমি তেনেকৈ কৰি যোৱা আৰু যিখিনি জনপ্ৰিয় আছে তেওঁলোকতো এনেও যোনে তোনে মাতি এনেও ধৰি থাকে আজিকালি নিউজ চেনেলবোৰ পঢ়িয়ে থাকে তলত পৰ্টেলখিনিয়ে সেইকাৰণে তুমি যিখিনি লোৱা আগ নাই পোৱা যিখিনি পিছপৰা জেগা তুমি চোৱা কোন কোন কি আজিকালি পিছপৰি আছে অন্তা অনুষ্ঠানলৈ সেই হিচাপে মই তোমাক ধন্যবাদ জনাইছোঁ আৰু তোমাৰ ছাবস্ক্ৰাইবাৰ বাঢ়ক অনুৰাগী বাঢ়ক আৰু তোমাৰ কামবোৰ ভাল হওক তুমি কণ্টেণ্টখিনি ভাল ভাল কৰা আৰু তোমাৰ ইউটিউবটো চাই নতুন নতুন আমাৰ যিখিনি উঠি আহিছে শিকক ভালকৈ সাধনা কৰক ভাল বস্তু তুমি দেখুওৱা ভাল বস্তু মানুহে ল'বই আৰু যদি বেয়া বস্তু টেঙা আম দিয়া টেঙা আম বিক্ৰী নহয় দুবাৰ তুমি জানাই তোমাৰ জীৱন সফল হওক আৰু আগলৈ লগ পাম নিশ্চয় আপোনালৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ আচলতে আমাৰ এই অনুষ্ঠানটি আমাৰ এই ইউটিউব চেনেলটোৰ উদ্দেশ্যই সেইটো আচলতে যিসকল শিল্পী উদীয়মান শিল্পীসকলে এখন মঞ্চ বিচাৰে তেওঁলোকক এখন নতুন মঞ্চ সকলোৰে ওচৰত দিয়াটো আমাৰ উদ্দেশ্য আচলতে আপোনালোকৰ দৰে শিল্পীসকলক এই অনুষ্ঠানৰ অনাৰ উদ্দেশ্য মোৰ এইটো যে উদীয়মান যিসকল শিল্পী আছে সেইসকলে আচলতে আপোনালোকৰ পৰা এক অনুপ্ৰেৰণা লাভ কৰক কথা শিকক তেওঁলোকে আচলতে হয়তো নজনা কথা বহুত আছে সকলোৰে জীৱনত থাকে আৰু সেই নজনা কথাখিনি আপোনালোকৰ পৰা শিকি তেওঁলোকে অনুপ্ৰেৰণা লাভ কৰক আহিবলগীয়া দিনকেইটাত সমাজৰ বাবে সকলোৰে বাবে এজন শিল্পী হিচাপে সেৱা কৰি যাওক আৰু বিভিন্ন ধৰণৰ উপহাৰ দিয়ক তাৰে আশা থাকিল আৰু সেই উদ্দেশ্য আগত ৰাখি আমাৰ অনুষ্ঠানটি আৰম্ভ কৰিছিলোঁ আৰু আশা কৰিছোঁ দৰ্শকসকলে মৰম চেনেহ আৰু এনেদৰে সদায় ছাপৰ্ট কৰি যাব আহিবলগীয়া দিনকেইটাত প্ৰিয় বন্ধু বান্ধৱীসকল আমাৰ এই অনুষ্ঠানৰ শেষৰ পৰ্যায়ত আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ আমাৰ এই চেনেলটো আমাৰ এই ভিডিঅ'টো আপোনালোকৰ মূল্যৱান সময়খিনি আমাক দিয়াৰ বাবে শেষত আপোনালোকলৈ পুনৰ ধন্যবাদ জ্ঞাপন কৰি সকলোজন সুস্থ থাকক কুশলে থাকক এই মহামাৰীৰ সময়ত ঘৰতে থাকক তাৰে আশা কৰি আপোনালোকক পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ ইমানেই ধন্যবাদ নমস্কাৰ